আজি বনাব লৈছোঁ মচুৰ দাইল কলডিলৰ লগত মাছ। মই মচুৰ দাইল এবাটি তিয়াই থৈছিলোঁ, কলডিল কাটি লৈছোঁ, পিঁয়াজ এটা কাটি লৈছোঁ, আলু এটা কাটি লৈছোঁ, লাগিব জালুক গুড়ি এচামুচ লৈছোঁ, জলকীয়া গুড়ি আধা চামুচ, জিৰা গুড়ি এচামুচ, হালধি 2 চামুচ আৰু আদা নহৰু বটা অলপ। এয়া তেল গৰম হৈছে, মই মাছকেইটা অলপ অলপ ভাজি ল'ম আকৌ। মোৰ মাছকেইটা ভাজি হৈ গৈছে, এইকেইটা মই কাঢ়ি ল'ম। এতিয়া মই এইখিনি তেলতে আদা নহৰুখিনি দি দিম। এতিয়া পিঁয়াজখিনি দিম। ইয়াতে গোটেই মছলাখিনি দি দিম। এইখিনি মই 5 মিনিট সময় ভাজি ল'ম। এইখিনি ভাজি হৈছে, ইয়াত দিম এতিয়া আলু পিটুটো। এতিয়া কলডিলখিনি দি দিম। মচুৰ দালিখিনি দি দিম। নিমখ দি দিম। এইখিনি মই ভালদৰে ভাজি ল'ম। এইখিনি মোৰ ভাজি হৈছে, এতিয়া মই গৰম পানী এগিলাচ দিম। আৰু অলপ পানী দিব লাগিব।
1.5 গিলাচ পানী দিলোঁ। এতিয়া ঢাকোন মাৰি এইখিনি মই ভালকৈ উতল আহিবলৈ দিম। এইখিনি ভালদৰে সিজিব। মই আলুকেইটুকু অলপ ভাঙি ভাঙি দিম। এতিয়া আৰু আধা গিলাচ পানী দিম। মাছকেইটা দি দিম। এনেদৰে মই 10 মিনিট উতলিবলৈ দিম। এনেকৈ মাছৰ সৈতে বনাই খালে বহুত ভাল লাগে খাবলৈ, আৰু গৰম ভাতৰ লগত টেষ্টটোৱে বেলেগ হয়। এইখিনি মোৰ বনাই হৈ গ'ল। এয়া মচুৰ দাইল আৰু কলডিলৰ লগত মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল। আপোনালোকে এনেদৰে বনাই খাবচোন, খুব ভাল লাগে খাই। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে থকা বেল আইকনটো অলপ টিপি দিব। তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে লগে লগে পাই যাব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।